নমস্কার মই স্বর্ণালী আর পুনরেবার দুর্গোৎসবর শুভেচ্ছা জ্ঞাপন করছো দ্য নিউজ প্লাসর সমূহ দর্শক আর এই মুহূর্তে একটা গুরুত্বপূর্ণ খবর লই আনিছো যেহেতু দুর্গোৎসব শেষ হবলৈ হৈছে দশমী কাইলৈ দশমী আর কাইলৈর বাবে নতুনকৈ রোড মেপ তৈয়ার করা হৈছে পরিবহন বিভাগে কোনখন বাহন কোন ফালিৰে যাব পাৰিব বা কোন দিশে কোন দিশৰ পৰা অহা বাহন কোন কেইটা ৰোডেদি যাব লাগিব সেই সমগ্র তথ্য নির্দেশনা জারি করেছে তথ্যসহ নির্দেশনা জারি করা হৈছে আমি এই মুহূর্তত গ্রাফিক্স ক্রিয়েটৰ সহায়ত লৈ আনিছো সবিশেষ তথ্য আৰু যেতিয়া দশমী দিনাখন যানজঁটৰ পৰা ৰক্ষা পাবৰ বাবে যানজঁট নহবৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে পৰিবহন বিভাগে আৰু প্ৰতিমা বিসৰ্জনৰ বাবে আহি কৰি এতিয়া নতুন নিয়ম পৰিবহন বিভাগে দিলে নতুন নিৰ্দেশনা কোন কোন পথেৰে যাব পাৰিব বা কোন কোন পথেৰে যাব নোৱাৰিব সকলো তথ্য সম্বলিত এখন জাননী দিয়া হৈছে আৰু মানি চলিব লাগিব আপুনি মানি চলিব লাগিব পৰিবহন বিভাগৰ এই ৰোড মেপ আৰু জানমাৰী দিশৰ পৰা আহিলে গুৱাহাটী ক্লাব বাৰুৱাৰী হাইকোৰ্ট এম জি ৰোড হৈ যাব পাৰিব লাচিতঘাটলৈ ভাষণৰ বাবে আৰু লগতে টুকাবাৰীৰ ফালৰ পৰা যদি আহে তেন্তে আৰ জে নগৰ নেপালী মন্দিৰ বিশাল পাণবজাৰ জি এন বি ৰোড কে এল বি ৰোড এম জি ৰোড হৈ লাচিতঘাটলৈ যাব পাৰিব আৰু অন্য বাহনসমূহেও সমূহৰ বাবেও জাৰি কৰা হৈছে বিশেষ পথ নিৰ্দেশনাৰ এই পথ নিৰ্দেশনাসমূহ যানজঁট নহ'বৰ বাবে যানজঁটৰ সৃষ্টি নহ'বৰ বাবে পৰিবহণ বিভাগে জাৰি কৰিছে আৰু জিলা উপায়ুক্তই ইতিমধ্যে এই নিৰ্দেশনা জাৰি কৰিছে আৰু কোন কোন দিশেৰে যাব পাৰিব আচলতে যিসকলে লাচিতঘাটত যিসকল পূজা সমিতিয়ে যিকেইখন পূজা সমিতিয়ে লাচিতঘাটত দিবহি বিসৰ্জনৰ যিহেতু বিসৰ্জন দিয়া দেখিবলৈ পোৱা যায় লাচিতঘাটত লোকে লোকাৰণ্য হৈ পৰে বিসৰ্জনৰ দিনটোত আৰু যানজঁটৰ সৃষ্টি হয় যাৰ বাবে এই বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে পুৱা 10 বজাৰ পৰাই মানি চলিব লাগিব এইসমূহ নিয়ম যিসমূহ দুৰ্গাৰ প্ৰতিমা কঢ়িয়াই অনা যিসমূহ বাহন চানমাৰী ফালৰ পৰা আহিব চানমাৰী ফালৰ পৰা অহা বাহনসমূহ গুৱাহাটী ক্লাব হৈ এম চি ৰোড অৰ্থাৎ বাৰুৱাৰী হৈ এফ চি ৰোড হাইকোৰ্ট ইষ্ট তারপরে এম জি রোডত সোমাব পাৰিব আৰু তারপরে লাচিতঘাটত উপস্থিত হৈ আপুনি প্রথমা বিসর্জন দিব পাৰিব আৰু লগতে যিসকল পূজা সমিতিয়ে বা পূজাৰ প্ৰতিমা কঢ়িয়াই অনা সেই বাহন টকাবাৰী বা পল্টন বজাৰ উলুবাৰী ৰেহাবাৰী বিৰুবাৰী ফালৰ পৰা আহে অথবা ছাত্ৰীবাৰী বিষ্ণুপুৰ আঠগাঁও আৰু ফটাশিল অঞ্চলৰ পৰা আহে সেইসমূহ বাহন আৰ্যনগৰ এ কে আজাদ ৰোড তারপরে নেপালী মন্দিরের ফলে সোমাব পাৰিব গধূলি বাজার ফলে সোমাব পাৰিব বিশাল পয়েন্ট পাণবজাৰ আর বি আর বি আই পয়েন্ট তারপরে জি এন বি রোড তারপরে কে এল বি রোড অর্থাৎ খন্দিকৈ গার্লস কলেজ আর তারপরে এম জি রোড হয়ে লাচিতঘাটত উপস্থিত হব পাৰিব আর প্রতিমা বিসর্জন করবলে যেসমূহ বাহন কুমারপাড়ার পৰা আহিব বা লালগণেশৰ পৰা আহিব সেই বাহনসমূহ বিষ্ণুপুর রোড হয়ে ছবিপুল হয়ে আর্যনগর এ কে আজাদ রোড নেপালী মন্দির গধূলি বাজার বিশাল পয়েন্ট পাণবজাৰ আর বি জি এন বি রোড কে এল বি রোড অর্থাৎ খন্দিকৈ কলেজ হয়ে এম জি রোড হয়ে লাচিতঘাটত উপনীত হব আর উলুবাৰী আর দক্ষিণ শরণিয়ার পৰা অহা বাহনসমূহ জি এস রোডের ফলের পৰা আহিব পাৰিব অপসরা জনতা পয়েন্ট নেপালী মন্দির গধূলি বজার বিশাল পয়েন্ট হয়ে জি এন বি রোড হয়ে কে এল বি রোড হয়ে এম জি রোড হয়ে আপনি লাচিতঘাটত যাব পাৰিব আৰু লগতে যিসমূহ বাহন ৰাজগড়ৰ পৰা আহে ভঙাগড়ৰ পৰা আহে বা খ্ৰীষ্টিয়ান বস্তিৰ পৰা আহে সেইসমূহ বাহন জি এছ ৰোড হৈ ভঙাগড় হৈ যাব লাগিব ৰাজগড় ৰোড হৈ কমাৰ্চ কলেজ পইণ্ট হৈ চানমাৰী হৈ গুৱাহাটী ক্লাব এম চি ৰোড এফ চি ৰোড এম জি ৰোড আৰু তাৰপাছতে লাচিতঘাটলৈ যাব পাৰিব আৰু লগতে গণেশগুৰি দিছপুৰ বা কাহিলীপাৰাৰ পৰা অহা বাহনসমূহ আৰ জি পুৰৰ ৰোড হৈ যাব লাগিব অৰ্থাৎ জুৰোড হৈ যাব লাগিব গুৱাহাটী ক্লাব হৈ এম চি ৰোড হৈ এম জি ৰোড হৈ পুনৰ লাচিতঘাটত উপনীত হ'ব পাৰিব আৰু লগতে যিসকল বাহন বি বৰুৱা ৰোডৰ পৰা আহিব সেইসমূহ বাহনে উলুবাৰীৰ পৰা টি চি পইণ্টলৈ যাব পাৰিব আৰু লগতে লাচিতঘাটত যাতে কোনো যানজঁটৰ সৃষ্টি নহয় তাৰ বাবে এইসমূহ নীতি নিয়ম মানি চলিবৰ বাবে আহ্বান জনোৱা হৈছে পুৱা দহ বজাৰ পৰাই কাৰ্যকৰী হ'ব এই নিয়ম আৰু লগতে কিছুমান অন্যান্য বাহনৰ বাবেও কিছুমান নীতি নিৰ্দেশনা জাৰি কৰা হৈছে যে কোনো এখন বাহনেই চানমাৰীৰ পৰা যদি জালুকবাৰী হৈ যাব বিচাৰিছে তেন্তে এম চি ৰোড জি এন বি ৰোড কে এল বি ৰোড বা এম জি ৰোডৰ ফালে সোমাব নোৱাৰিব আৰু সেই বাহনসমূহ টি চি পইণ্ট হৈ বি বৰুৱা ৰোড হৈ উলুবাৰী ব্ৰিজৰ তলেদিহে যাব পাৰিব আৰু লগতে জালুকবাৰীৰ পৰা বা ভৰলুমুখৰ পৰা চানমাৰী অহা যিখিনি বাহন বা দিছপুৰলৈ যাবলগীয়া যিখিনি বাহন সেই বাহনখিনিয়ে কিন্তু মাছখোৱা পুলিচ পইণ্ট হৈ এফ এ ৰোড হৈ এ টি ৰোড হৈ যাব লাগিব আৰু লগতে উজান বজাৰ খাৰগুলি আৰু নুনমাটিৰ পৰা অহা বাহনসমূহেও
প্লেনেটোরিয়াম পয়েন্ট আর ল্যাম্প রোড হয়ে জি এন বি রোড আর তারপরে টি সি পয়েন্ট পাব লাগিব। এনেকৈ আসলতে আপোনালোকে মানি চলিব লাগিব এই যান বাহনৰ এই নীতি নিয়ম মানি চলিব লাগিব, যেহেতু পূজাৰ বাবে এতিয়া যানজটৰ সৃষ্টি হ'ব পাৰে, যাৰ বাবে পৰিবহণ বিভাগে সাধাৰণ ৰাইজৰ হাৰাশাস্তি নোহোৱাৰ বাবে এইসমূহ নিয়ম নীতি নিয়ম জাৰি কৰিছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।